हेलो स्टूडेंट्स, खबर भाले न? अच्छा तुम लोग मैं लेसन सिक्स पढ़ाई आसो क्लास फाइव तुम लोग होमवर्क दी मन आसने जदि मन आसा सगे होमवर्क कि आसन शब्द कटाम आज तार तुम लोग सेन्टेन्स बनाब लगे और स्कूल जो समय तक स्कूल अहत के यूनिफर्म पिंधु और के यूनिफर्म खोलो सीखी पढ़ी तक इंग्लिश के कवित माध्यम कब पार्टी आम पढ़ी है तो आशा करो मैं भाई मैं मानि लैसा तुम लोग कवित पढ़ीसा पढ़ पारा और मुखस्त हो गए सगे जो ना हुआ तबा क्योंकि मैं भाई तुम लोग मुखस्त हो गई से बार जी ना बोलासन आरम्भ कर जो आम एरी तार ठीक है चुना यह तो चुना इते एरी तुम लोग होमवर्क दी है तुम कि कैसा ये तुम लोग सेन्टेन्स बनबे है बार चाउन बोलासन के सेन्टेन्स बनाय एक सेकेंड हाँ मैं यू बस्तु अक मिले दी आसो ना तुम लोग डांगर हो जा ठीक है बार चाउन प्रथम कि आर है तो वियर मानने कि है वियर मानने कि है पिंधा तो पिंधार ऊपर सेन्टेन्स बनाब पार पिंधार ऊपर सेन्टेन्स बनाब पार पिंधार ऊपर सेन्टेन्स बनाब पार कथा हल सो तो वियर मानने कि पिंधा तो पिंधार ऊपर कब पार आई वियर चुना आई वियर निउ ड्रेस एट स्पेशियल ओकेशन ईदर समय दुर्गा पूजार समय है ख्रीस्टमासर समय देवाली समय कि करूँ नतुन ड्रेस पिंधुने पिंधुने निपिंधु मैं जितना स्पेशियल ओकेशन है स्पेशियल ओकेशन मानने कि है क्या डांगर उत्सव हमें कि करूँ नतुन ड्रेस पिंधु तक लिखी आई वियर निउ ड्रेस एट स्पेशियल ओकेशन ठीक है तक आज टक टक मानने कि है भर सुमाय दिया तो मैं कब पार आई टक माइ शर्ट इन आफ्टर एक्चुअली इते आई टक इन माइ शर्ट आई टक इन माइ शर्ट हम लगे मैं तो ठीक कर दी आस बुझी ला मैंने शर्ट तो टक इन करिसे आफ्टर वियरिंग पेन्ट पेन्ट पिंधा पिछत शर्ट तो पिंधि तक मैं टक इन कर दी ठीक है तक चुना अंडो अंडोर कि हम अंडो मानने कि रिटार्न कर उल्टा काम कर मैं आगते जी कैसा तक कर दिया आगते बुटाम लगे बुटाम तो खुली दिल तो किल आई एट चुना आई अंडो बटन अफ माइ शर्ट आफ्टर कम बैक फ्रम स्कूल मैंने मैं स्कूल उभति पिछत मैं शर्टर बुटाम तो खुली दू ठीक टेक अफ टेक अफ मैंने कि दिया तो कि कल आई टेक अफ माइ शूज आफ्टर कम बेक फ्रम स्कूल मैं स्कूल पिछत मोर जोता तो खुली पे मैं थो दिल तो मैं इतना सेन्टेन्स बना तुम लोग निलिख पे बेलेगे लिखा तुम आई टेक अफ माइ शर्ट आई टेक अफ माइ यूनिफर्म है ना किसान शब्द सलनी कर पे तुम लोग नतुन सेन्टेन्स बनाब पारा चेस्ा कर तक कि टाई टाई मानने कि है बांधा है ना ना टाई मानने कि है बांधा तो आई कि पद आ चुना आई टाई माइ शूलेसेस मोर जोतार फिता मैं बांधि लीक तक कि बटन तो बटन की बटन मैं तो जाना लगवा तो कि आई बटन माइ शर्ट शर्टर बुटाम लगाऊ एंड वियर यूनिफर्म और यूनिफर्म पिंधि लीक तेनाली मैं तुम लोग कैसा इतने कि हम लगे इतने आई टक इन माइ शर्ट है ना इतने चुना तुम लोग कवित दिया टक के यूज है ना यू चुना इतना है नाउ योर टक योर शर्ट इन है ना ना तो इतने आम कि लिखी टक माइ शर्ट इन ठीक है मैंने यू ठीक ठीक है आई टक माइ शर्ट इन ठीक बार जी नाखि लिखा तुम लोग चेस्ा वाक्य तुम लोग निजे बनाब चेस्ा करा शब्द चेन्ज कर पे जैसे धरासन आई वियर माइ निउ ड्रेस एट स्पेशियल ओकेशन तो इतने तुम ड्रेसर जगह तुम शू लगे दिया आई वियर माइ निउ शूज है तो एने के शब्द इफाल सीफाल कर पे तुम लोग बेलेग बेलेग सेन्टेन्स बनाब पारा और जी नाक
এইখিনি হৈ গল তাৰছত তোমালোকক মই কৈছিলু 15 নম্বৰ হয়নে 15 পৰা আমি পঢ়িম 15 নম্বৰ পৰা আমি পঢ়িম কৈছিলে ইয়াতে পেয়ার ওয়ার্ক দুইজনৰ কাম তে ইয়াতে দুইজন নাই পঢ়ি লোৱা স্কুল খোলা পিছত আমি দুইজন তিনিজনৰ কাম বেলাক কৰিম ঠিক আছে এতিয়া পঢ়ি লোৱা কি কি আছে বুজি লওঁ তাৰছত আমি কৰিম বাৰু সোৱা কৈছে আস্ক ইয়াৰ পাৰ্টনাৰ টু শ্ব একচনছ কৈছে তোমাৰ লগৰক দেখাব দিছে কেনেকে কৰা যায় ইয়াতে সোৱা কৈছে উইয়ার ইয়াৰ সক্স তোমাৰ লগৰজনক কোৱা জোতা পিন্ধি দেখাবলৈ উইয়ার মানে কি হয় পিন্ধা সক্স মানে কি হয় মোজা তো মোজা পিন্ধি দেখাবলৈ বাটন ইয়াৰ শ্বাৰ্ট শ্বাৰ্টৰ বুটাম লগাই দেখাবলৈ উইয়ার ইয়াৰ শ্বুজ জোতা পিন্ধি দেখাবলৈ থ্ৰ দা বল বল থ্ৰ কৰিবলৈ কাৰণে বল পেলাব দিছে বল পেলাই দেখাব দিছে কেচ দা বল বল কেচ ধৰিব দিছে ঠিক আছে টাক ইয়াৰ শ্বাৰ্ট ইন শ্বাৰ্ট ইন কৰি আছে নে উইয়ার ইয়াৰ শ্বাৰ্টছ শ্বাৰ্টছ পিন্ধি পেলাই দেখাব দিছে এতিয়াতো স্কুল বন্ধ আছে কত আমি কৰিম হয়নে নহয় বাৰু তাৰপিছত চোৱা 16 নম্বৰত কি কৈছে দিজ আৰ সাম হেলথ টিপস টু কিপ আস ফিট কৈছে ইয়াতে তলত কেইটামান তোমালোকক হেলথ টিপস দিছে হয়নে না আৰু এইখিনি কৰিলে আমি কি কি থাকিব পাৰিম ফিট থাকিব পাৰিম ফিট মানে তোমাৰ ফিট আছে নে নাই হ্যাঁ তোমালোক পুরা স্কুললে যাও স্কুলের পর আহ এনি টাইম একটিভ থাকো হ্যাঁ না তোমালোক ধুনিয়াকে পড়াই লো তোমালোকর দাদা তুমি ফিট আছে না নাই হেড ফিট মানে কি হয় কোনো বেমার আজার নাই একদম ফুর্তিত থাকা তা কি বলি কয় ফিট ফুর্তিত থাকা কোনো বেমার নাই একদম আধা মারা নিচিনা নহয় হ্যাঁ না কিছু থাকে নয় কথা কলে কুয়া মানে বেমারি মানুষ নিচিনা সেটি ফিট বলে কব নয় ফিট মানে ফুর্তিত থাকা হ্যাঁ না একদম এনেকে কৰি লৈ পেলাই হয় নহয় তা তাক কি বুলি কয় ফিট যেনেকে তোমালোকে ফিট ময়ো ফিট আছো কৈছে এইখিনি কৰিলে আমি সদায় ফিট থাকিব পাৰিম এইখিনি আমাক কি দিছে হেলথ টিপস কি হয় এইবিলাক হেলথ টিপস বাৰু চোৱাচোন কি দিছে প্ৰথমে প্ৰথমে দিছে তোমালোকক এক্সাৰচাইজ ৰেগুলাৰলি কি কৰিব লাগে এক্সাৰচাইজ আমাক সদায় কৰিব লাগে মই সদায় কৰো তোমালোকেও কৰা আৰু যদি নকৰা তেনেহলে সদায় কৰিবা বেছি নহয় স্কুলত যিখিনি কৰিছিলা সেইখিনিকে কৰা সেইখিনি যথেষ্ট অলপ গাটো লৰচৰ কৰিব পাৰিলে হল সেইটোকে এক্সাৰচাইজ বুলি কয় গাটো লৰাব লাগে হয় না হাতটো এনেকে কৰিলো এনেকে কৰি পেলাই উপৰতল কৰিলো যেনেকে তোমালোকে সুবিধা পোৱা তেনেকে কৰা কিন্তু সদায় কৰা এক্সাৰচাইজ সদায় কৰা নহলেও সদায় দৌৰিব যাবা হয় না অলপমান দৌৰা সদায় দৌৰিবা তাৰপিছত কি কৈছে ড্ৰিংক প্লেণ্টি অফ ৱাটাৰ ড্ৰিংক মানে পানী খাবলৈ দিছে প্লেণ্টি অফ ৱাটাৰ বহুত পানী খাব দিছে তুমি যিমান পানী খাব পাৰা তিমান ভাল তুমি যিমানে পানী খাব পাৰা তিমানে ভাল এইটো নহয় যে আজি ঠাণ্ডা আছে পানী নাখাওঁ হয়নে নহয় পানী ভাল লাগে না আৰু লাহে লাহে খাব লাগে কিন্তু পানী খাব লাগে ৰাতিপুৱা শুই উঠি পেলাই মুখ ধোৱাৰ লগে লগে গৰম পানী এক গ্লাচ হয় নহয় তাৰপিছত ভাত খোৱাৰ আগত পানী খাব লাগে ভাত খোৱাৰ পিছত পানী খাব লাগে পানী খায়ে থাকিব লাগে দিনটো একো নহলেও পানী খাই থাকিব লাগে পিয়া নালাগিলেও পানী খাই থাকিব লাগে তাকে কৈছে ড্ৰিংক প্লেণ্টি অফ ৱাটাৰ বেছিকে পানী খাব দিছে তাৰপিছত কি কৈছে বিৱাৰ বিৱাৰ অফ এনিমেল বাইটছ বিৱাৰ মানে সাৱধান এনিমেল বাইটছ জন্তুৰ পৰা কামোৰ খোৱা যেনেকে কুকুৰ ইয়াতে দেখাইছে ন কুকুৰ কুকুৰ নিচিনা জন্তু কুকুৰ মেকুৰী নিগনি হয়নে এনেকুৱা ধেৰ ধৰণৰ জন্তু আছে এইবিলাকৰ পৰা অলপ বাচি থাকিব লাগে সিহঁতে যাতে নাকামোৰক সিহঁতৰ পৰা কামোৰ খাব নালাগে সেইকাৰণে কুকুৰ মেকুৰী নিগনি এইবিলাকক জোকাই ফুৰিব নালাগে জোকালেহে কামোৰে নোজোকালে নাকামোৰে ঠিক আছে তাৰপিছত কি কৈছে অলৱেজ কিপ অ ফাৰ্ষ্ট এইড বক্স ৰেডি এইটো দেখাইছে না ফাৰ্ষ্ট এইড বক্স আচ্ছা ফাৰ্ষ্ট এইড বক্স বুলি কলে কি বুজো মই তোমালোকক কৈছিলো চাগে মনত আছে নে নাই ফাৰ্ষ্ট এইড বক্স মানে যিটো এটা বক্স থাকে সেই বক্সৰ ভিতৰত বেণ্ডেজ থাকিব ডেটল থাকিব কাটি গলে লগোৱা ক্ৰীম থাকিব তাক এণ্টিছেপ্টিক ক্ৰীম বুলি কয় তাৰপিছত কেচি সৰু কেচি এটা থাকিব এনেকুৱা ধৰণৰ বস্তুবিলাক থাকে যিটো বস্তু আমি সাধাৰণতে কিবা এটা এক্সিডেণ্ট হৈ গল কিবা কাটি গল কবাত দুখ পাই গল তাতে আমি ইউজ কৰিব পাৰোঁ যেনেকে বেণ্ডেজ হয়নে নহয় ক্ৰীম মলম এইবিলাক আমি কি কৰো কাটি গলে দুখ পালে মুভ থাকে না মুভ বা আয়োডেক্স থাকে না বিষ হলে যে লগাই যে খেলা সময়ত যে বিষ খেলি থকা সময়ত যদি কবাত দুখ পাই গলো দুখ পোৱাৰ পিছত বিষ উঠিলে সেই বিষটো মাৰিবলৈ কাৰণে যে লগাই সেইবিলাক বস্তু যিটো বক্সত থোৱা যায় সেই বক্সটো কি বুলি কোৱা যায় ফাৰ্ষ্ট এইড বক্স ঠিক আছে তাকে কৈছে অলৱেজ কিপ এ ফাৰ্ষ্ট এইড বক্স ৰেডি সদায় এটা ফাৰ্ষ্ট এইড বক্স ৰেডি থাকিব লাগে তাৰপিছত কি কৈছে এভইড হেভিং ৰোড চাইড ফুড কি কৈছে ৰোড চাইড ফুড মানে এই ৰাস্তাবিলাকত যে বিক্ৰী কৰে পানীপুৰি
समोसा सिंगारा आलू चप खाय ভাল পোৱা হয় না হয় কিন্তু খাব না লাগে কি কৈছে এভয়েড এভয়েড মানে মানিব না লাগে এটুক এৰি দিব লাগে হয় না ৰাস্তাত সাইডত থাকা কাৰণ কিয় এটা সোৱা ৰাস্তা সাইডত জিবিলাক বিকি আছে বস্তু তাতে ধূলি বালি মাখি লেতৰা সব তাতে পৰি আছে আমি হয়তো দেখা না পাব পাৰো হয় না আৰু হে মানুহজনে যিনে দি আছে হে মানুহজনো লেতৰা হৈ আছে কাৰণ কি হি ৰাস্তা সাইডত আছে আৰু ৰাস্তা সাইডত ধূলি বালি লাগি আছে তে হে খানা খালে আমি বেমাৰ হম না হম তো সেইকাৰণে আমাক যদি ফিট থাকিব লাগে সেইবিলাক বস্তু আমাক এৰিব লাগে ঠিক আছে তাৰপিছত কি কৈছে ৱাশ ইয়ৰ হেণ্ডছ বিফৰ ইটিং ৱাশ মানে কি হয় ধুব লাগে সদায় ভাত খোৱাৰ আগত হাত ধুব লাগে যিকোনো বস্তু খোৱাৰ আগত সদায় ধুব লাগে ভাত খোৱা বা মিঠাই খোৱা বা ফ্ৰুটছ খোৱা যি বস্তুৱে নোখোৱা কিয় যত আমাৰ হাত লাগি আছে তেতিয়া আমাৰ হাতটো ভালকে ধুই পেলাই তেতিয়াই খাব লাগে তাৰপিছত কি কৈছে ইউজ এ হেংকাৰচিফ কি হয় এইটো হেংকাৰচিফ ৱেন ইউ স্নিজ এণ্ড কফ হাঁচি মাৰে নে নেমাৰে কাহ হয় হাঁচি হয় এনেকুৱা সময়ত সদায় কি কৰিব লাগে হাতত ৰুমাল ৰাখিব লাগে ঠিক আছে ৰুমাল জানেনে নাই এছা ৰুমাল হয়নে নহয় এনেকুৱা ধৰণৰ ৰুমাল যেতিয়া সদায় হাতত থাকিব লাগে আৰু সদায় হাঁচি বা কাহৰ সময়ত এনেকে কৰি লব লাগে সদায় মুখখন এনেকে ঢাকি লব লাগে ঠিক আছে তাৰপিছত কি কৈছে কিপ ইয়ৰ ফুড কভাৰ্ড কৈছে আমাৰ খানা সদায় কভাৰ কৰি থব লাগে ঠিক আছে খানা মানে কি আমি যে খানা খাওঁ ভাত দালি চব্জি বা ফ্ৰুটছ যি বস্তু আমি খাওঁ তাক ঢাকি থব লাগে যাতে তাৰ ওপৰত মকৰা চকৰা এইবিলাক নপৰক মানে আমাৰ খানাটো চাফ চিকুণ হৈ থাকক আমি খোৱা বস্তুটো চাফা হৈ থাকক ঠিক আছে তো এইখিনি কথা হল তোমালোকৰ লেচন ছিক্সৰ তাৰপিছত তোমালোকৰ লেচন ছিক্স হল ছিক্স তো আজিৰ ভিডিঅটো ইয়াতে সামৰিম হলেও তোমালোকে ভিডিঅ খিনি চাবা ইয়াৰ পিছত মই তোমালোকক আৰু এটা ভিডিঅ দিম সেইটো ভিডিঅত মই তোমালোকক গোটেই লেচনটো পঢ়াম গোটেই মানে লেচন ছিক্সটো গোটেই এটা ভিডিঅত আমি চাম আৰু এইটো লেচন এইটো যে ভিডিঅ চাই আছে এইটো ভিডিঅ'ৰ তলত এটা লিংক এটা পাবা সেই লিংকৰ তলত এটা কুৱেশ্যন লিংক এটা পাবা সেই কুৱেশ্যন লিংকত গৈ লৈ পেলাই তোমালোকে কুৱেশ্যন আনচাৰ খিনি দিবা মই তেতিয়া গম পাম যে তোমালোকে কিমান পঢ়িছা আৰু নাই পঢ়া আৰু নকল নকৰাকে ৰিজাল্ট এক্সামটো দিবা নকল কৰিলে গমটো পায়ে যাম হয় নহয় নকল কৰিলে তোমালোকে দেৰিকে উত্তৰ দিবা হেনে পটাপট প্ৰশ্ন পঢ়ি পেলাই উত্তৰটো দিবা মই তোমালোকক সেই অনুযায়ী নম্বৰ দিম আৰু নম্বৰটো পালে তোমালোকে গম পাবা যে তোমালোকে কিমান পঢ়ি পেলাই বুজি পাইছা যদি ভাল নম্বৰ পাইছা তেনে ঠিকে আছে যদি বেয়া নম্বৰ হৈছে মানে কম নম্বৰ হৈছে তেনেহলে তোমালোকে কি কৰিব লাগিব আৰু ভিডিঅ খিনি বাৰে বাৰে চাব লাগিব আৰু গোটেইখিনি ভিডিঅ চোৱাৰ পিছত তোমালোকৰ নিশ্চয় লেচনটো ক্লিয়াৰ হৈ যাব তেনেহলে ঠিক আছে আজিৰ ভিডিঅ ইয়াতে সামৰো তোমালোকে এইখিনি গোটেই চাবা গোটেই লেচন কমপ্লিট হৈ গৈছে অ'কে বাই বাই।